আজি মই এটা বিৰাটে ইন্টাৰেষ্টিং ফ্যাক্ট আপোনাৰ লগত শেয়াৰ কৰিব বিচাৰিছো আজি এতিয়া মাৰ্কেট লাইভ হৈ আছে নিফটি স্পট চাওক কিমান 19665 তাৰমানে 141 পইণ্ট আজি মাৰ্কেট বুলিশ ইমান পইণ্ট পাইছে নিফটি ঠিক আছে এতিয়া আপুনি অপশন চেইনত চাওক খালি এৰাউণ্ড নিফটি কিমানত আছিল 19520 ওচৰে পাজৰে মানে এটিএম অপশনস কোনটো হ'ব 19500 সো কালি যদি আপনি এইটো কল অপশন কিনিলে হয় তেতিয়া হলে কিমান টকাৰ প্ৰফিট পালে হয় 53 रुपीजৰ কিন্তু নিফটি কিমান পয়েন্টস বাঢ়িছে 141 পয়েন্টস সো তাৰ জায়গাত প্ৰিমিয়াম কিমান বাঢ়িছে only 53 পয়েন্টস সো এনেকুৱা কিয় আৰু আপনি অলপমান ডিপ ইন দা মানি অপশন বিলাক চাওক আপনি 19000 কল অপশন টু লক ইয়াৰ প্ৰিমিয়াম কিমান বাঢ়িছে ইয়াৰ প্ৰিমিয়াম বাঢ়িছে 109 টকা সো এইটো ষ্ট্ৰাইকৰ প্ৰিমিয়াম 109 টকা আৰু এইটো অপশনছৰ প্ৰিমিয়াম বাঢ়িছে only 53 rupees এনেকুৱা কিয় হয় আৰু আপনি যদি OTM অপশনছ চাওক এতিয়া ATM এইটো হৈ আছে 19650 আজিৰ ডেটত ATM হৈ আছে কিন্তু কালি ই OTM হৈ আছিল সো এইটো অপশনস কিনিলে only আপনি 27 रुपीजৰ প্ৰফিট পালে হয় আৰু হেতু নকৰি পেলা আপনি যদি এই পুট অপশনটো বিক্ৰী কৰিলে হয় সেল কৰিলে হয় তেতিয়া তাত আপনি প্ৰায় 82 रुपीजৰ প্ৰফিট পালে হয় দেখিছেনে ইয়াত কল অপশন বাই কৰিলে আপনি অকল 27 रुपीजৰ প্ৰফিট পায় হেতু নকৰি আপনি পুট অপশন সেল কৰিলে কিন্তু 82 रुपीजৰ প্ৰফিট পালে হয় বুলিশ মার্কেটত আপনি তো পুট অপশন সেলও কৰিব পাৰে নহয়নে তো সেল কৰিলে বহুত বেছি প্ৰফিট পালে হয় সো এইবিলাক যে প্ৰিমিয়ামৰ ডিফাৰেন্স আহিছে এটো কিহৰ কাৰণে আহিছে কাৰণ অপশনস প্ৰিমিয়ামক এফেক্ট কৰা বহুত ফ্যাক্টৰ থাকে যেনেকে ভলাটিলিটি আছে টাইম টু ম্যাচুৰিটি আছে ইন্টারেস্ট ৰেট আছে আৰু বহুত ফ্যাক্টৰ আছে আৰু প্ৰত্যেকটো ফ্যাক্টৰ মেজাৰ কৰিব পৰা কিছুমান গ্ৰিক্স থাকে এই গ্ৰিক্স বিলাককে কোৱা হয় অপশন গ্ৰিক সো আজি আমি অপশন গ্রিকৰ ওপৰত ডিটেইলস আলোচনা কৰিম আপনি যদি অপশন গ্রিক ভালদৰে জানিছে তেতিয়াহে আপনি ভাল অপশন ট্ৰেডাৰ হ'ব পাৰিব কাৰণ আপনি গম পাব কোনটো অপশন বাই কৰিব লাগে কোনটো অপশন সেল কৰিব লাগে আৰু কেতিয়া বাই কেতিয়া সেল কৰিব লাগে আৰু কিমানখিনি প্ৰফিট পাব ষ্টপ লস ক'ত লগাব লাগিব সেইখিনি সব বস্তু আপনি গম পাব যেতিয়াহে আপনি অপশন গ্রিক ভালদৰে জানিব ঠিক আছে সো আজি আমি অপশন গ্রিক জানিম So option Greek key option Greek measures the different factor that affect the price of an option contract. তাৰনে option premium যে change হয় হেতু বহুত কিটা ফ্যাক্টৰৰ ওপৰত ডিপেন্ডেন্ট হয় আৰু প্ৰত্যেকটো ফ্যাক্টৰ আমি option Greekৰ জৰিয়তে মেজাৰ কৰিব পাৰো আৰু option Greek কি option Greek আছে ডেল্টা আছে গামা আছে থিটা ভেগা আৰু রো এই পাঁচটা option Greek আছে প্ৰত্যেকটো অপশন গ্রিক আপনি ভালকে জানিব লাগিব তেতিয়াহে আপনি অপশন প্ৰিমিয়ামটো ভালকে ক্যালকুলেট কৰিব পাৰিব ঠিক আছে আৰু এটো বহুত এসেনশিয়াল হয় মোস্ট অফ দা নতুন ট্ৰেডাৰে ইয়াক নেগলেক্ট কৰে কিন্তু এটো আপনি জানিব লাগিব না জানিলে কিন্তু আপনি অপশন ট্ৰেডিংৰ পৰা পইচা আয় কৰিব নোৱাৰিব দ্যাট ইজ ফৰ শিওর ঠিক আছে সো আজি আমি ইয়াৰ ওপৰত অলপ আলোচনা কৰো আৰু এই গ্রিক বিলাকে অপশন প্ৰিমিয়ামক কেনেকে এফেক্ট কৰে হেতু মই অলপমান আন্দাজ দি দিম চাওক ডেল্টা কেনেকে এফেক্ট কৰে ডেল্টা ডিনোটস the impact of change of underlying price underlying মানে কি নিফটি ব্যাংক নিফটি বা স্টক বুলি ধৰিলে ৰিলায়েন্স এইচডিএফসি ব্যাংক এইবিলাক হল underlying সো underlying price to change হলে কেনেকে অপশন প্ৰিমিয়াম to change হ'ব হেতু মেজাৰ কৰে with the help of option Greek delta আৰু গামা কি মেজাৰ কৰে গামা ডিনোটস the impact of rate of change of delta underlying price change হলে delta change হবো আৰু কিমান স্পিডত বা কিমান স্লোলি delta to change হৈছে হেতুৰ ওপৰতো কিন্তু অপশন প্ৰিমিয়াম ডিপেন্ডেন্ট আৰু হেতু কোনে মেজাৰ কৰে হেতু মেজাৰ কৰে গামা ঠিক তেনেকে থিটা থিটাটো কি মেজাৰ কৰে টাইম ৰিমেইনিং ইন এক্সপাইৰেশন আপনি যদি উইকলি অপশনছত ট্ৰেড কৰে তাত থিটা ডিকে বা অপশনছৰ প্ৰিমিয়ামৰ যোনটো ডিকে হয় হেতু বেলেগ হ'ব মান্থলি অপশনছত ট্ৰেড কৰিলে তাৰ প্ৰিমিয়াম ডিকে বেলেগ হ'ব আৰু হেতু মেজাৰ কৰে থিটাৰ জৰিয়তে ভেগা কি মেজাৰ কৰে ইম্প্যাক্ট অফ
ভলেটিলিটি যেতিয়া মার্কেট বেশি ভলেটাইল মানে তো গমে পায় বেশি এনেকুৱা উঠা নমা কৰি থাকে ফ্লাকচুৱেট কৰি থাকে যদি ভলেটিলিটি বেশি হয় তেতিয়া অপশনস বিলাকৰ প্ৰিমিয়ামো বেশি হয় আৰু কম ভলেটাইল মার্কেটত প্ৰিমিয়ামো কম হয় আৰু কিমান কম হ'ব বা কিমান বেশি হ'ব হেতু মেজাৰ কৰিব অপশন গ্ৰীক ভেগাই ঠিক আছে সো অলপ সলপ আন্দাজ পাইছে ন অপশন প্ৰিমিয়াম কেনেকে চেঞ্জ হয় আৰু এই অপশন গ্ৰীকে কেনেকে প্ৰিমিয়ামত এফেক্ট কৰে আৰু এটা অপশন গ্ৰীক আছে হেতু হল ৰো তাৰ এফেক্টটো অলপ কম কাৰণ হেতু মেজাৰ কৰে ইন্টারেস্ট রেট চেঞ্জৰ ওপৰত ঠিক আছে আৰু ইন্টারেস্ট রেট জেনাৰেলি বহুত কম চেঞ্জ হয় 2 মাহৰ মুৰে মুৰে এমপিসি মিটিং হয় তাত ডিসিশন লয় ইন্টারেস্ট রেট চেঞ্জ হবনে নাই আৰু যেহেতু বহুত দিনৰ মূৰত চেঞ্জ হয় গতিকে তাৰ এফেক্টটো বহুত কম ঠিক আছে তাক আমি নেগলেক্ট কৰিব পাৰো সো ফ্যাক্টৰ এফেক্টিং দা অপশন প্ৰিমিয়াম এতিয়া ইয়াত যে মই কিছুমান গ্ৰীক দেখালো হেবিলাক গ্ৰীকে ফ্যাক্টৰ বিলাক মেজাৰ কৰে যেনেকে আন্ডাৰলাইং প্ৰাইজৰ চেঞ্জৰ ওপৰত কেনেকে অপশন প্ৰিমিয়াম চেঞ্জ হ'ব টাইম টু এক্সপাইৰেশন বা ইমপ্লাইড ভলেটিলিটি মই ইয়াতে অলপমান ৰাফলি আইডিয়া এটা দি দিও কল অপশনছৰ কাৰণে এইবিলাক ফ্যাক্টৰে কেনেকে ইম্প্যাক্ট পেলাব বা পুট অপশনছৰ কাৰণে কেনেকে ইম্প্যাক্ট কৰিব হেখিনি কথা অলপমান কৈ দিও সো কল অপশনছৰ কাৰণে কি হয় যদি আন্ডাৰলাইং প্ৰাইস ইনক্রিজ হয় তেতিয়া হলে কল অপশনছৰ প্ৰিমিয়ামো বাঢ়িব ইয়াতে পজিটিভ দিয়া আছে ঠিক আছে যদি আন্ডাৰলাইং প্ৰাইস বাঢ়ে তেতিয়া হলে কল অপশনছৰ প্ৰিমিয়ামো বাঢ়িব আৰু যদি আন্ডাৰলাইং প্ৰাইস কমে তেতিয়া হলে ইয়াৰ এফেক্টটো নেগেটিভ মানে প্ৰাইসটো ডিক্রিজ হ'ব ঠিক আছে দ্বিতীয়তে কি টাইম টু এক্সপাইৰেশন যদি বেশি টাইম থাকে মানে উইকলি অপশনছত টাইম কম থাকে 7 ডেজ থাকে আৰু মান্থলি অপশনছত বহুত টাইম থাকে সো মান্থলি অপশনছৰ প্ৰিমিয়ামটো বাঢ়িব আৰু উইকলি অপশনছৰ প্ৰিমিয়ামটো কমে তাৰ মানে টাইম টু এক্সপাইৰেশন যিমান বেশি হ'ব প্ৰিমিয়াম হিমান বেশি হ'ব আৰু যিমানে কমি আহিব হিমানে প্ৰিমিয়ামটো কমি আহিব দেন ইমপ্লাইড ভলেটিলিটি গম পাইনে কি বস্তু মই অপশন চেইনত দেখাই আছো ইয়াতে চাওক কল অপশনছৰ এলটিপি যোনটো আছে প্ৰিমিয়ামৰ ওচৰতে যোনটো কলম আছে তাত আইভি বুলি লিখা আছে আইভি মানে ইমপ্লাইড ভলেটিলিটি সো ইয়াতে চাওক আইভি কিমান ইন দা ৰেঞ্জ অফ 8 to 9 ঠিক আছে পুট অপশনছৰ আইভি 9 ৰ ওপৰত আছে আৰু এই আইভি টু ন চেঞ্জ হৈ থাকে মাৰ্কেটৰ ভলেটিলিটিৰ ওপৰত আইভি টু চেঞ্জ হয় আইভি টু 20-30 ৰেঞ্জতো থাকে 40-50 ও হয় কৰোনাৰ সময়ত ই 84 লৈকে গৈছে ইমপ্লাইড ভলেটিলিটি ঠিক আছে সো যিমান বেশি ভলেটাইল হ'ব প্ৰিমিয়াম হিমানে বাঢ়িব গতিকে ইয়াৰ ওপৰতো অপশন প্ৰিমিয়াম ডিপেন্ডেন্ট হয় সো এই বস্তুটো আপনি চাব লাগিব কিন্তু অপশন যেতিয়া ট্ৰেড কৰিব তেতিয়া আপনি আইভি টু চাব লাগিব সো কল অপশনছৰ কাৰণে গল এতিয়া পুট অপশনছৰ কাৰণে চাওক কেনেকে এইবিলাক ফ্যাক্টৰে এফেক্ট কৰে যেতিয়া আন্ডাৰলাইং প্ৰাইস ইনক্রিজ হয় পুট অপশনছৰ প্ৰিমিয়াম নেগেটিভ মানে ডিক্রিজ হয় আৰু যেতিয়া ডিক্রিজ হ'ব তেতিয়া কিন্তু প্ৰিমিয়ামটো ইনক্রিজ হয় সো কল আৰু পুট অপশনছৰ কাৰণে আন্ডাৰলাইং প্ৰাইসৰ মুভমেন্টটো পুৰা উল্টা দেখিছেনে তাৰ এফেক্টটো পুৰা উল্টা আৰু টাইম টু এক্সপাইৰি এন্ড ইমপ্লাইড ভলেটিলিটি এফেক্টটো কল আৰু পুট অপশনছৰ কাৰণে একে যদি টাইম বেশি থাকে তেতিয়া হলে প্ৰিমিয়ামটো বেশি হ'ব বাঢ়িব যিমানে টাইম কমি আহিব হিমানে প্ৰিমিয়ামটো কমি আহিব ঠিক আছে সিমিলাৰলি ইমপ্লাইড ভলেটিলিটি বাঢ়িলে প্ৰিমিয়ামটো বাঢ়িব আৰু ইমপ্লাইড ভলেটিলিটি কমিলে প্ৰিমিয়ামটো কমিব মুঠতে বহুত কেইটা ফ্যাক্টৰে অপশন প্ৰিমিয়ামক এনেকে চেঞ্জ কৰা বা এফেক্ট কৰে সেইবিলাক আমি অপশন গ্ৰীকৰ জৰিয়তে মেজাৰ কৰিব পাৰো সো ইয়াত মই এটা থুলমূল আইডিয়া দিছো যদি আপনি বিচাৰে যে মই প্ৰত্যেকটো গ্ৰীকৰ ওপৰত অলপ ডিটেইলছ আলোচনা কৰো তেতিয়া হলে আপোনালোকে কমেন্ট কৰিব অপশন গ্ৰীক বুলি তেতিয়াহে মই প্ৰত্যেকটো অপশন গ্ৰীকৰ ওপৰত এটা এটাকে সেপাৰেট ভিডিও বনাই দিম ঠিক আছে সো মই আশা কৰিছো কোৱা কথাখিনি আপোনালোকে বুজি পাইছে আৰু যদি আপনি ফাৰ্স্ট টাইম আমাৰ চেনেলটো ভিজিট কৰি আছে আপডেটস এছামিজ প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব থ্যাংক ইউ